ভাইরাস, নবপ্রজন্মক হেক করা ই এটা ভাইরাস, যে ভাইরাসে হেক করে পেলাইছে নবপ্রজন্মর সপোনবিল। আর এ দৃশ্য হয়েছে সর্বগর পথার নাট মেলার। ব্রজনাথ শর্মা থিয়েটার একাডেমির উদ্যোগত তৃতীয় বার্ষিক পথার নাট মেলার আয়োজন, আর আপনাদের দেখি আছে পরিবেশ সরভোগর। আর এই বছর তেওঁলোকে তৃতীয় বর্ষর পথার নাট মেলার আয়োজন করেছে, যত তেওঁলোকে আমন্ত্রণ করেছে কৈঠালকুচির সোনাক গোষ্ঠীক, যত আমন্ত্রণ করেছে মরিগাঁওর সজাগক। আর এনেদরে বিভিন্ন নাটক উপস্থাপন হয়েছে আজিরে বিশেষ পথার নাট মেলাত। আর এই পথার নাট মেলা চাবর আহিছে হাজার হাজার নাটক প্রেমী। স্বপ্না দেবীর আছে, এইবার আমি এটি স্মারকেরে সম্বর্ধনা জ্ঞাপন করব আমার সম্পাদক। আর এয়া হয়েছে কৈঠালকুচির আমন্ত্রণ জানা সোনাক গোষ্ঠীক, নিবেদন করেছে নিংনির পাঠশালা, সুন্দর অভিনয় করেছে কণমানি কেইটাই। আর এই অভিনয়ের মাজেরে একটা বিশেষ মেসেজও দিছে সমাজখনলৈ, সুন্দর তেওঁলোকৰ অভিনয়, সুন্দর তেওঁলোকৰ পারদর্শিতা। আর তৃতীয় বার্ষিক ব্রজনাথ শর্মা থিয়েটার একাডেমির উদ্যোগত আয়োজন করা পথার নাট মেলা চাবর এনেদরে সমাগত হয়েছে নাট প্রেমী সকল। আর নাটক উপভোগ করে খুবই আপ্লুত হয়ে পড়েছে দর্শক। বিশেষ আকর্ষণের কেন্দ্রবিন্দু হয়ে পড়েছে সজাগর নিবেদন ভাইরাস, পরিকল্পনা আর অভিনয় গোবিন্দ কুমার নাথ। সুন্দর অভিনয় করেছে গোবিন্দ কুমার নাথে, অভিনয়ের মাজেরে একটা মেসেজ দিছে সমাজখনলৈ, যুব প্রজন্মক কেনেদরে বিপদে পরিচালিত হয় সিগারেট ড্রাগস সেবন করে, তারে এক মেসেজ দিছে ভাইরাস এই নাটকের জড়িয়ে। মানুহৰ জীৱন, মই কুটি কুটি খাওঁ মানুহৰ জীৱন,
আপোনাৰ আপোনালোকৰ জীৱন ভক্ষণ কৰি মই পলম পেটৰ ভোক মই মৃত্যুৰ বাহ মই মৃত্যুৰ আৰাধনা কৰো মৃত্যু স্নান মৃত্যু স্নান মৃত্যু স্নান মৃত্যু স্নান আপোনাৰ শৰীৰটো মোৰ বাবে ইমান প্ৰিয় আপোনাৰ শৰীৰৰ য'তে ত'তে মই সাজিব বিচাৰোঁ ঘৰ মোৰ ঘৰ আপোনাৰ শৰীৰ টকটকীয়া কেঁচা আৰু এয়া হৈছে কৈঠাল কৈছিৰ পৰা আমন্ত্ৰণ জনোৱা সোণাক গোষ্ঠীৰ নাটকৰ কিছু দৃশ্য। তেওঁলোকে দুখনকৈ নাটক আজি দৰ্শকৰ বাবে আগবঢ়ায়। দুয়োখন নাটকতে শিশুশিল্পীসকলে সুন্দৰ অভিনয়ৰ জৰিয়তে সৰ্বভোগবাসীক আনন্দিত কৰি তোলে। তেওঁলোকৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ আমিও। আৰু ব্ৰজনাথ শৰ্মা থিয়েটাৰ একাডেমীৰ উদ্যোগত আয়োজন কৰা তৃতীয়বাৰ্ষিক পথাৰ নাট মেলাত উপস্থিত থাকে সৰ্ভোগ সমষ্টিৰ বিধায়ক মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়াও। তেখেতেও শুভেচ্ছা জনায় এই বিশেষ পথাৰ নাট মেলালৈ, শুভেচ্ছা জনায় নাট্যপ্ৰেমীসকলেও। আৰু সঁচাকৈয়ে খুব সুন্দৰ এটা পৰিৱেশ দেখিবলৈ পোৱা যায় তৃতীয়বাৰ্ষিক পথাৰ নাট মেলাত, যি ব্ৰজনাথ শৰ্মা থিয়েটাৰ একাডেমীৰ উদ্যোগত আয়োজন কৰা হৈছিল 13 ফেব্ৰুৱাৰী 2022 দেওবাৰ দিনাখন। কিবা এটা ক'ব আহিছে আৰু বাৰু শুনো সঞ্জীৱ দা, আমি একেলগে বহুত বছৰ নাটক কৰি আছো, হয় এয়ে হৈছে সঞ্জীৱ বৈশ্য, এজন নাট্যকৰ্মী, এজন নাটক ভাল পোৱা ব্যক্তি, এজন অভিনেতা, যাৰ বাবে নাটক হৈছে উশাহ নিশাহ। সেইজন সঞ্জীৱ বৈশ্যই আজি কথাৰে জীৱনৰ বাৰ্তা শীৰ্ষক এক বিশেষ অভিনয় কথাৰ জৰিয়তেই তেওঁ আৰম্ভ কৰে তেখেতৰ অভিনয়সুলভ কথা বতৰা। আৰু এয়া বৰ্ণিল সৰ্ভোগৰ নিবেদন কথাৰে জীৱনৰ বাৰ্তা, ৰচনা প্ৰণৱ স্নিগ্ধজনাক, পৰিকল্পনা আৰু অভিনয় সঞ্জীৱ বৈশ্যৰ। আপোনালোকে বিশ্বাস কৰে মানুহৰ জীৱনটো বৃক্ষ হ'ব পাৰে, চিন্তা কৰকচোন। তেওঁ কৈছে যে বহুত যত্নৰ দ্বাৰা ৰোপণ কৰা হয় সেই বৃক্ষজোপা, বহুত যত্নৰ দ্বাৰা ৰোপণ কৰা হয় মানুহৰ জীৱনটো ৰোপণ কৰা হয়, আপোনাক মোক এই বাচ্চাসকলক ৰোপণ কৰা হৈছে আমাৰ হয়। এনেদৰে এক নাটকৰ পৰিৱেশ সৃষ্টি কৰা হৈছে পথাৰত। এওঁলোকৰ এই যাত্ৰা আগবাঢ়ি যাওক, শুভেচ্ছা জনাইছোঁ আমিও। সকলোৰে অভিনয় খুব সুন্দৰ হৈছে আৰু আশা ৰাখিছোঁ এই অভিনয়ৰ জৰিয়তে তেওঁলোকে জীৱনত আগবাঢ়িব পাৰিব। পুনৰবাৰ শুভেচ্ছা জনাইছোঁ এই সুন্দৰ পদক্ষেপৰ বাবে সৰ্ভোগৰ সকলো কৰ্মকৰ্তালৈ, ইয়াৰ লগত জড়িত সকলোলৈকে। আৰু আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ এই বিশেষ ভিডিঅ'টো চোৱাৰ বাবে।